নমস্কার স্বাগতম এতিয়া বাতৰিলৈ ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা আনফালে ধুবুৰীতেই অস্ত্ৰসহ এজনক গ্ৰেপ্তাৰ কৰাৰ এক খবৰ আহিছে ধুবুৰী আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে পিষ্টলসহ বছিৰউদ্দিন খান নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰা হৈছে এই যুৱকজনৰ পৰা .22 পিষ্টল দুটা মেগজিন আৰু নিষিদ্ধ ড্ৰাগছ জব্দ কৰা হৈছে এখন কফি কৰ্ণাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এই ঘটনা সন্দৰ্ভত আৰক্ষী তদন্ত চলি আছে এবাৰ ধুবুৰীত অস্ত্ৰসহ এজনক গ্ৰেপ্তাৰ কৰাৰ খবৰ আমি জনাইছো ধুবুৰী আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে পিষ্টলসহ বছিৰউদ্দিন খান নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰা হৈছে তৃতীয়জনৰ পৰা .22 পিষ্টল দুটা মেগজিন আৰু নিষিদ্ধ ড্ৰাগছ জব্দ কৰা হৈছে এখন কফি কৰ্ণাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এই যুৱকজনক ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত চলি আছে দাদা আমাৰ মোবাইল হৰাইছে বোলে তহঁতৰ মোবাইল ক'ত পৰিছে ইয়াতে ক'ৰবাত পৰিছে যদি মোবাইল নাম্বাৰটো দিছোঁ নাম্বাৰটো দিব নোৱাৰে মোৰ তেতিয়া সন্দেহ লাগি গ'ল মোবাইল নাম্বাৰ যদি দিব নোৱাৰে মোৰ মোবাইল ক'ত হৰালে পিছত সিহঁতে আকৌ ঘূৰি আহিছে আকৌ ঘুচি পেলাই তহঁতে জাগে জাকত ডিষ্টাৰ্ব নিদিবি সিহঁতে আকৌ যেতিয়া ঘূৰি আহিছে মানে আমাৰ সন্দেহ হৈ গ'ল ইহঁতৰ বেগত কি আছে যেতিয়া আমি বেগখন এনে টিপা মাৰি চালোঁ তেতিয়া আপোনাৰ মানে এটা টান বস্তু থাকা বুলি মানে মোৰ পৰি গ'ল হাতত বোলে নিশ্চয় ইফালে দুৰ্গা পূজাৰ প্ৰাক্ষণত সোণাৰীত মাৰণাস্ত্ৰসহ এজনক আটক কৰাৰ খবৰ আহিছে আটকাধীন লোকজনৰ নাম খঞ্জন নাথ খঞ্জন নাথৰ ঘৰ বৰপেটাৰ ফুলগুৰি এটা ছেমছাং মোবাইল এটা 7.65 mm পিষ্টল উদ্ধাৰ কৰা হৈছে লগতে এটা মেগজিন তিনি যায় সক্ৰিয় বুলি উদ্ধাৰ কৰা হৈছে অসম আৰক্ষী আৰু সেনাৰ টহলদাৰী দলে গোপন তথ্যৰ ভিত্তিত অভিযান চলাই সোণাৰী নামতোলা পথৰ টাউকাক অঞ্চলত থকা এটা শিলৰ প্ৰেছাৰৰ পৰা আটক কৰে লোকজনক আলফা স্বাধীনৰ লগত যোগসূত্ৰ থকাৰ সন্দেহ আটকাধীন লোকজনৰ বিৰুদ্ধে সম্প্ৰতি সোণাৰী আৰক্ষী থানাত সোধপোছ অব্যাহত ৰাখিছে আৰক্ষীয়ে আজি পুৱা নলবাৰীৰ মুকালমুৱাৰ শনিৰোডত পিষ্টলসহ দুজন যুৱকক আটক কৰে মুকালমুৱা আৰক্ষীয়ে শনিৰোডৰ মাজবজাৰত যুৱক দুজনক ৰাইজে আবদ্ধ কৰি গতাই দিয়ে মুকালমুৱা আৰক্ষীক যুৱক দুজনে শনিৰোডৰ মাজবজাৰত মাছ ক্ৰয় কৰিবলৈ যাওঁতে তেওঁলোকৰ লগত পিষ্টল থকা প্ৰত্যক্ষ কৰে স্থানীয় লোকে এটা পিষ্টল আৰু এখন চোকা অস্ত্ৰ লগত থকা প্ৰত্যক্ষ কৰাৰ পাছতেই যুৱক দুজনক আবদ্ধ কৰি গতাই দিয়ে মুকালমুৱা আৰক্ষীক ঘটনাস্থলীত মুকালমুৱা আৰক্ষী উপস্থিত হৈ যুৱক দুজনক আটক কৰে আটক কৰা যুৱক দুজন ক্ৰমে বঙাইগাঁৱৰ ৰঞ্জন কলিতা আৰু গুৱাহাটীৰ নুনমাটিৰ বাবলু ৰাজবংশী বুলি জানিব পৰা গৈছে মুকালমুৱা আৰক্ষীয়ে দুয়োজনকে আটক কৰি তদন্ত অব্যাহত ৰাখিছে সিহঁতে আহি পেলাই দাদা আমাৰ মোবাইল হৰাইছে বোলে তহঁতৰ মোবাইল ক'ত পৰিছে ইয়াতে ক'ৰবাত পৰিছে যদি মোবাইল নাম্বাৰটো দিছোঁ নাম্বাৰটো দিব নোৱাৰে মোৰ তেতিয়া সন্দেহ লাগি গ'ল মোবাইল নাম্বাৰ যদি দিব নোৱাৰে মোৰ মোবাইল ক'ত হৰালে পিছত সিহঁতে আকৌ ঘূৰি আহিছে আকৌ ঘুচি পেলাই তহঁতে জাগে জাকত ডিষ্টাৰ্ব নিদিবি সিহঁতে আকৌ যেতিয়া ঘূৰি আহিছে মানে আমাৰ সন্দেহ হৈ গ'ল ইহঁতৰ বেগত কি আছে যেতিয়া আমি বেগখন এনে টিপা মাৰি চালোঁ তেতিয়া আপোনাৰ মানে এটা টান বস্তু থকা বুলি মানে মোৰ পৰি গ'ল হাতত বোলে নিশ্চয় এটা পিষ্টল বা কিবা আছে ঠুংৰিটো তাৰ পকৰৰ পৰা তলৰ পৰা ঠুংৰিটো মই টান মাৰি ল'লোঁ মানে মোৰে এটা ভয় কিজন ঠুংৰিটো মাৰি যায় টান মাৰি যেতিয়া ল'লোঁ তেতিয়া বেগখন চালোঁ পিষ্টল চিষ্টল আজি শুভ মহালয়াত মিউজিকেলি ইউনাইটেডৰ ব্যতিক্ৰমী পদক্ষেপ দুৰ্গা পূজাৰ আনন্দ উপভোগৰ বাবে লালগণেশত থকা আনন্দ মাৰ্গ আশ্ৰমৰ 50টা অনাথ শিশুক বস্ত্ৰ বিতৰণ কৰে তদুপৰি শিশুসকল থাকিবলৈ অৰ্ধনিৰ্মিত ঘৰ সম্পূৰ্ণ কৰাৰ বাবে প্ৰয়োজনীয় চিমেণ্ট যোগান ধৰে মিউজিকেলি ইউনাইটেড চৰকাৰী পুঞ্জীভূত ট্ৰাষ্ট যাৰ প্ৰধান উদ্দেশ্য সংগীতৰ মাধ্যমেৰে সমাজৰ সামগ্ৰিক উন্নতিৰ হকে কাম কৰি যোৱা ভৱিষ্যতেও ৰাইজ আৰু চৰকাৰৰ পৰা সঁহাৰি পালে দুৰ্গতজনৰ সহায়ৰ বাবে কাম কৰাৰ আশ্বাস প্ৰদান কৰে 2021 চনৰ এপ্ৰিল মাহৰ 23 তাৰিখে ITA মাছখোৱাৰ প্ৰেক্ষাগৃহত কলকাতাৰ এজন স্বনামধন্য শিল্পীৰ সংগীতানুষ্ঠান অনুষ্ঠিত হৈছিল আৰু গুৱাহাটীৰ পামহিৰ পাৰিজাত একাডেমীৰ শিশুবিলাকৰ সামগ্ৰিক উন্নয়নৰ কাৰণে 50,000 টকাৰ বৰঙণি আগবঢ়াইছিল বক্সাৰ জলাহত পথ নিৰ্মাণৰ দাবীত স্থায়ী ব্যৱসায়ী সন্থা আৰু ৰাইজৰ উত্তাল প্ৰতিবাদ জলাহৰ পৰা অঞ্চললৈ যোৱা পথত এই প্ৰতিবাদী কাৰ্যসূচী পথছোৱাৰ মাজত প্ৰকাণ্ড গাঁতৰ সৃষ্টি হোৱাত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে পথচাৰী তথা স্থানীয় ৰাইজ যাৰ ফলত জলাহৰ স্থায়ী ব্যৱসায়ী সন্থা আৰু ৰাইজে আজি ক্ষোভিত হৈ সাব্যস্ত কৰিলে প্ৰতিবাদ বিজেপি হাই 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 বিজেপি লে লে
বিশেষকৈ জালা জালাহৰ পৰা অঞ্চললৈ যিখিনি ৰাস্তা এটা খুব অহা যোৱাৰ কাৰণে একেবাৰে অনুপযুক্ত হৈ পৰিছে আৰু সেই অনুপযুক্ত হোৱাৰ ফলত আমাৰ ৰাইজ বিশেষকৈ বহু ধৰণৰ হাৰাশাস্তি ভোগ কৰিছে আমাৰ এই ৰাস্তাৰ দ্বাৰা বিবি কিষাণ কলেজ দ্বাৰা বিভিন্ন শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকল আহে ছাত্ৰ ছাত্ৰীসকল বিভিন্ন দুৰ্ঘটনা ইতিমধ্যে পতিত হৈছে আৰু ৰাইজ বা অন্য বাইক এইবিলাকৰ দ্বাৰা আমাৰ বহুতখিনি দুৰ্ঘটনা হৈছে তাৰ ফলত আমি ৰাইজ অতিষ্ঠ হৈ পৰিছোঁ আৰু অতিষ্ঠ হৈ পৰি আমি বাধ্য হৈ আজি আমি প্ৰতিবাদ কৰিব লগা হৈছে সমগ্র রাজ্যতে সোপাধরাক সৃষ্টি হওয়া আতঙ্কর মাজতে আজি পুয়া টিয়কর উমাবাড়ি চাহ বাগিচার খেরনি অঞ্চলত টিয়কর কাকজান মরিয়া গাঁর কেবাজনো ফেরিওয়ালাক রাইজে হারাশাস্তি করার অভিযোগ উত্থাপিত হয়েছে জানিব পৰা মতে আজি পুয়া আন দিনের দরে এই সকল ফেরিওয়ালায় বিভিন্ন সামগ্রী বিক্রির বাবে সেই পথে কেবাখনো গাড়িসহ যাত্রা করতেই সোপাধরার সন্দেহত স্থানীয় একাংশ আতঙ্কিত রাইজে ব্যবসায়ী কেজনক প্রথমে সোধপোছ করে আর পরবর্তী সময় উত্তেজিত হয়ে ব্যবসায়ী কেজনে নিজের পরিচয়পত্র দেখার পাছত প্রাণে মরার ভাবুকি দিয়ে আর নিজকে গাঁওরক্ষী বাহিনীর সদস্য বলে চিনাকি দিয়ে পরিচয়পত্র ছিঙি পেলায় আর মারধর করবলে আগবাড়ি আহে যদিও কোনোমতে ব্যবসায়ী কেজন পলায় আহি টিয়ক আরক্ষী থানাত উপস্থিত হয়ে ঘটনা সন্দর্ভত এজাহার দাখিল করে লগতে এই ক্ষেত্রত অনতিপলমে উচিত ব্যবস্থা গ্রহণ করে এই সকল যুবকক কাম করে পরিয়াল পোহপাল দিয়া সহায়ের হাত আগবাব বলে আশা প্রকাশ করে ব্যবহারত গে আসলো যাওতে রাতেবা মর্নিং 6:15 আমাকে তো রখালে রখাই পেলায় মানে কলে তোমালোক কত যাও আমি বোলে আমি ব্যবহারত আইসো আহতে বোলে তোমালোক নহয় তোমালোক বোলে সোপা ধরা তোমালোক মানুষখিনি ধরে লো গে আসা বোলে আর সরকারের মানুষ আহিলে বোলে সরকারের মানুষ পঠিয়ে দে বোলে তোমালোক এই দেখানোর পা তারপরে আমি বলে নহয় আমি এইভাবে সোপা ধরা আমার মানে ঘর ওসরতে কাকজান ধর ঘর হাতে নাই মানা মতে আমি ডকুমেন্টস দিছো আমার ডকুমেন্টস হাতে নাই মানা ডকুমেন্টস কল ডকুমেন্টস লাস্টত আমার ভোটার কার্ডটা মানে ফালি পেলায় দিছে পেলায় দিয়ে আমাকে মারপিট করে বলেছে আমি জানে তেনে বাঁচি মানে প্রাণ রক্ষা করে তিনিচুকীয়াৰ ঢলা থানাৰ অন্তৰ্গত থাপাবাৰী গাঁৱত শুকুৰবাৰে সন্ধিয়া চুবুৰীয়া এখন গাঁৱৰ এজন লোক সোপা ধৰা বুলি খেদি হত্যাৰ চেষ্টা চলা একাংশ লোকে গাঁওখনৰে তিনি যুৱক ক্ৰমে বাবুল মহন্ত ঋদীপ মহন্ত আৰু পুলিন কাকতিক যুৱকজনে চিনাক্ত কৰিছে সোপা ধৰা ওলাইছে বুলি আতংক বিয়পাই চিঞৰ বাখৰ কৰাত গাঁৱৰ একাংশ ৰাইজ ওলাই আহি যুৱকজনক মাৰিবলৈ খেদি যায় এটা সময়ত নিজৰ প্ৰাণ লৈ পলাবলৈ চেষ্টা কৰা কাকপথাৰ আমগুৰি গাঁৱৰ যুৱক বহেন খাটোৱালে এখন পথাৰত বাগৰি পৰাত ৰাইজে বান্ধি লৈ পুনৰ লাঠি জোঙেৰে প্ৰহাৰ কৰাত যুৱকজনৰ সোঁ ভৰিখন ভাঙি পৰে যুৱকজনে নিজৰ পৰিচয় দিয়াটো উত্তেজিত ৰাইজে তেওঁৰ কোনো কথাত গুৰুত্ব নিদি অব্যাহত ৰাখে দলবদ্ধ আক্ৰমণ পাছত গাঁওখনৰে এজন সচেতন লোকৰ প্ৰচেষ্টাত মুমূৰ্ষ অৱস্থাত যুৱকজনক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় এই ঘটনা সন্দৰ্ভত শেহতীয়াকৈ ভুক্তভোগী যুৱকজনৰ পৰিয়ালে আৰক্ষীৰ কাষ চাপিছে সোপা ধৰাৰ সন্দেহত চুবুৰীয়া গাঁৱৰ এজন যুৱকক প্ৰাণে মৰাৰ চেষ্টা কৰাৰ ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে কাকপথাৰ অঞ্চলত উভতি অহা খোজকাঢ়ি আহিছিলোঁ খোজকাঢ়ি আহোঁতে মানে আধা ৰাস্তাতে মানে সোপা ধৰা বুলি মোক এজন মানে ডেকা ল'ৰা গাঁৱৰ যুৱকে মানে মোক খেদি আহিলে হাতত দা কোঠা কিবা কিবি লৈ আছিলে তাৰপিছত নিজৰ প্ৰাণটো বচাবৰ কাৰণে মই পলাই দিলোঁ ইমানে দৌৰালে কাৰ জেউৰা ভাঙিলোঁ কাৰোবাৰ মানে কাৰোবাৰ মানে ঘৰত কাৰোবাৰ ঘৰত খুন্দা মাৰি দিছোঁ তেনেকুৱা অৱস্থাত মানে মোক লাষ্টত মানে বেৰি কিনি এজন মানে মানুহে মোক বহুত মাৰিছে মানে কোন গাঁৱত হ'ল ঘটনাটো থেপাবাৰী ডিৰেক্ট থেপাবাৰী আপুনি কাৰোবাক চিনি পাইছে নি তাৰ চিনি পাইছোঁ কোন কোন আছিলে এই ৰুবুল মহন্ত তাৰপিছত আৰু আছে ৰিদীপ মহন্ত তাৰপিছত আৰু এজন মোৰ পেহা হয় পুলিন কাকতি পুলিন কাকতি মোৰ পেহা হয় মই তেওঁক কৈছোঁ পেহা মোক বচাওক একো ৰেচপন্স নাই তাৰপিছত লগৰ কেইজনো পিছত বাৰু মানে আৰু এজন লগৰ শান্তনু ফুকন সি আহি মোক বচাইছে নহ'লেতো হয়তো মোক খতম কৰি দিলে হয় এতিয়া হেকাৰৰ কবলত পৰিছে এটাৰ পিছত এটা একাউণ্ট ৰঙিয়াত এজন অৱসৰপ্ৰাপ্ত শিক্ষকৰ ভাৰতীয় ষ্টেট বেংকৰ একাউণ্টৰ পৰা হেকাৰে লুটি নিলে প্ৰায় 8,80,000 টকা বাক্সাৰ দেউলকুচি হাইস্কুলৰ অৱসৰপ্ৰাপ্ত শিক্ষক আব্দুল মতিনৰ একাউণ্টৰ পৰা 8,80,000 টকা হৰলুকি হোৱাৰ পিছত অসহায় হৈ পৰিছে শিক্ষকজন চাৰিদিন পূৰ্বে বেংকৰ একাউণ্টৰ লগত সংযুক্ত হৈ থকা ফোন নম্বৰটো হঠাতে কোনো কাৰণ নোহোৱাকৈ বন্ধ হৈ পৰে পিছদিনাখন শিক্ষকজনে নম্বৰটো পুনৰ সক্ৰিয় কৰাৰ উদ্দেশ্যে ভোডাফোনৰ কাৰ্যালয়ত উপস্থিত হয় যদিও ভোডাফোনৰ কাৰ্যালয়ে নম্বৰটো ভোডাফোনৰ পৰা এয়াৰটেললৈ সলনি কৰা বুলি জানিবলৈ দিয়ে
ইয়াৰ কিছু সময় পিছতে শিক্ষকজনে বেংকৰ পৰা টকা উলিয়াবলৈ গৈ তেওঁৰ একাউণ্টৰ পৰা 8,80,000 টকা হৰলুকি হোৱাৰ কথা জানিব পাৰে। কেইবাটাও লেনদেনৰ জৰিয়তে দুদিনৰ ভিতৰত হেকাৰে লুটি নিছিল 8,80,000 টকা। কিছুদিন পূৰ্বে পূব কনিহা ভৈয়ৰা প্ৰাথমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষক জাকিৰ হুছেইনৰ একাউণ্টৰ পৰাও তিনিদিনৰ ভিতৰত 19টাকৈ ট্ৰেঞ্জেকশ্যন কৰি 6,00,000 টকা লুটি নিছিল। দেখো যে পইচাটো বহুখিনি নাই, 10,00,000 পইচাই নাই টকা নাই। তাৰপিছত মোৰ ইয়াৰ আগতে আকৌ মোবাইল ফোনটো ধৰি হৈছে, পইচা নাই বুলি ভাবিলোঁ যে পইচা ধৰ নাই যাওঁ। মাক ক'লোঁ যে মা এইখন পইচা ভৰাই দিয়ে, পইচা ভৰিলে চাই দিন তেতিয়াতো পইচাটোতো নাই, হেৰি নকৰে, চিমখন হেৰি হৈছে বুলি কৈছে। তাৰপিছত চিমৰ কাৰণে আকৌ সেই কম্পিউটাৰৰ হেৰি গ'লোঁ, চিমখন মোৰ নতুনকৈ কিবা হৈছে গোটেই হেৰি কৰি লওঁ, কিন্তু দেখিলোঁ যে নাই এইটো মোৰ আছিল ভোডাফোন, কিন্তু তাৰপিছত এয়াৰটেলো গুচি গৈছে বুলি কৈছে। এতিয়াতো উপায় নাই, তেতিয়া আমি আকৌ হেৰি থানাৰ হেৰি জনালোঁ, আমাৰ ষ্টেট বেংকত জনালোঁ, ভোডাফোনত জনালোঁ, এইটো মাজনীয়ে জনালে গোটেইখিনি কথা। জনোৱাৰ পিছত কৈছে যে এইটো একো কথা নহয়, পইচা নিব নোৱাৰে। এনে ভোডাফোনেও কৈছে, যেনেকৈ ষ্টেট বেংকৰো ফলতো ভোডাফোনটো তেনেকৈ কৈছে। আমিও তেতিয়া ভাবিলোঁ, তাৰপিছত দেখা পালোঁ যে এইটো আবাহন থিয়েটাৰত দুৰ্দান্ত অভিনয় কৰি দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হৈছে অভিনেত্ৰী প্ৰস্তুতি পৰাশৰে। বৰ্তমান গণেশগুৰিত চলি থকা আবাহন থিয়েটাৰত প্ৰতিনিশাই 2-3টা প্ৰদৰ্শন বা দৰ্শনী উপহাৰ হিচাপে আগবঢ়াইছে দৰ্শকসকলৰ বাবে আৰু দৰ্শকক আমোদ দিছে প্ৰস্তুতি পৰাশৰে। প্ৰস্তুতি পৰাশৰৰ সৈতে আমাৰ এক প্ৰতিবেদন আগবঢ়াইছোঁ। সমাপ্ত হৈছে আৰু প্ৰস্তুতিবা আমাৰ সৈতে আছে। প্ৰস্তুতিবা স্বাগতম জনাইছোঁ। খুব ব্যাপক সঁহাৰি পাইছোঁ আমি দৰ্শকৰ, খুব ভাল লাগিছে গণেশগুৰিত। এইটো প্ৰথম আপোনালোকৰ আজি প্ৰথম দিন, কেনেকুৱা লাগিছে দৰ্শক? ভাল, আৰু বিশেষকৈ লভিতা নাটকখনৰ প্ৰতি দৰ্শকৰ সঁহাৰি দেখি খুব উৎসাহিত হৈছোঁ আমি। মই ব্যক্তিগতভাৱে খুব হেঁপাহ আছিলে যে মহানগৰীবাসী ৰাইজক লভিতাখন বিশেষকৈ ভালকৈ দেখোঁ। আৰু 3টা দৰ্শনীতে যে লভিতা আছে, প্ৰথম দৰ্শনী হাউচফুল, দ্বিতীয় দৰ্শনীতে সম্পূৰ্ণ গৈ আছে টিকেট, তৃতীয় দৰ্শনীও আছে। আৰু ডাঙৰ কথা হৈছে নাটকখন চাই যে মানুহে ভাল পাইছে, সেয়া হৈছে ৰূপকোঁৱৰ দেৱলৈ আমাৰ গোটেই অসমীয়া জাতিটোৰ এটা একাজলি শ্ৰদ্ধাঞ্জলি। আৰু তেখেতৰ সেই চিৰযুগমীয়া সৃষ্টিসমূহ যেতিয়াই শুনো তেতিয়াই ভাল লাগে, যেতিয়াই চাওঁ তেতিয়াই ভাল লাগে। গতিকে সেই ভাল লগাটো সদায় এনেকৈ থাকোঁ। বহুত প্ৰত্যাহ্বানজনক, মই দেখিছোঁ আপুনি বাৰে বাৰে ওলাই আহিব লগা হৈছে, ইমান মানুহে আপোনাক বিচাৰিছে, বৰ্তমানো দেখিছে চেলফি উঠিবলৈ সকলোৱে হেঁটা ওপৰত লগাই আছে। আপোনালোকে বহুত ভিৰ আছে, মই সেইকাৰণে ভিৰ কমাৰ পাছত আপোনাক মোটামুটি নাটক শেষ কৰিবলৈ সদায় মানুহৰ ওচৰলৈ আহোঁ, ৰিয়েকশ্যনবোৰ লওঁ কেনেকুৱা পালে চাই। বিশেষকৈ লভিতাখনৰ ৰিয়েকশ্যনটোতো মই ল'বই লাগিব, কাৰণ কেনেধৰণৰ মানে মানুহৰ, আৰু যেতিয়া সৰু সৰু ল'ৰা ছোৱালীবোৰ যেতিয়া কয় লভিতাখন চাই ভাল লাগিলে বুলি, তেতিয়া বৰ ভাল লাগে শুনি। যুৱ প্ৰজন্মৰ মাজত এই বস্তুবোৰ লৈ যোৱাটো এটা ডাঙৰ গুৰু দায়িত্ব নহয় আমাৰ, সেই দায়িত্বটো সফল হোৱা যেন লাগে। আৰু মই নাটক কৰা ছোৱালী বৰ ছাছপেন্স আছে, আমি নিজেও নাটক কৰি আছে, মই ছোৱালীত নাটক পাবলৈ এজনী ছোৱালীৰ কাহিনী, পিতৃ কন্যাৰ আবেগৰ কাহিনী এটা, আৰু অকণমান বেলেগ ৰূপত পাব। আগে পিছে সদায় অকণমান বেছি দম চম দি থকা দেখা পোৱা যায়তো, এইবাৰ অলপ দম কম নাটকখনত, পেঠচো আছে, চব ৰস আছে আৰু নাটকখনত, কোমল চৰিত্ৰ এটা। আৰু বাকী অগ্নিকন্যা আছে 3 নম্বৰ নাটকখন, অগ্নিকন্যাখনো সেই 90ৰ দশকৰ মানুহৰ মানসিক সাল সলনি, বিবেকৰ সাল সলনি যিখিনি হৈছে সেইবোৰৰ ওপৰত অগ্নিকন্যা খুব ষ্ট্ৰং ষ্ট্ৰং সংলাপ আছে অগ্নিকন্যা, সেইটো দিশত নাটক। আৰু লগতে মই এটা কথা সুধিব বিচাৰিছোঁ যে 2 বছৰৰ প্ৰায় বিৰতি গৈছিল ক'ভিডৰ বাবে, তাৰপাছত এইবাৰ আপোনালোকে অলপ সক্ৰিয় ৰূপত আহিছে নেকি? এইবাৰেই প্ৰথম সক্ৰিয় ৰূপত, এবছৰ সম্পূৰ্ণৰূপে বন্ধ হৈ থাকিলে, যোৱা বছৰতে অলপ দেৰিকৈ আৰম্ভ কৰিলোঁ নাটক, মোটামুটি 1 অক্টোবৰ মানত আৰম্ভ কৰিলোঁ, আৰম্ভ কৰি মোটামুটি চলিলে আৰু ঠিকে থাকে। কিন্তু এইবাৰ একদম মুকলি মনেৰে আমি নাটক কৰিছোঁ, মুকলি মনেৰে মানে নাটক চাবলৈ আহিছোঁ, গতিকে এই বছৰটো সকলোৰে পৰা আশাৰে ভৰপূৰ এটা বছৰ আৰু। ইমান ষ্টেমিনা কেনেকৈ আহে আপোনাৰ? আপুনি এইমাত্ৰ নাটক কৰিছে, আকৌ দ্বিতীয় দৰ্শনীৰ বাবে কৰিব, আকৌ ৰাইজৰ কাৰণে আহি যায়, মই ভাল পোৱা কামবোৰ কৰি থাকোঁ, জামি জামি আপুনি ভাগৰি পৰিছে, তাৰপাছতো কিন্তু আপোনাৰ মুখৰ হাঁহিটো কমি যোৱা নাই। ভাল পোৱা কামবোৰ কৰি থাকিলে, ভাল পোৱা কামবোৰ কৰি থাকিলে ভাগৰ নালাগে, কৰি ভাল পাওঁ যে ৰাইজৰ লগত কথা পাতি ভাল পাওঁ, চেলফি তুলি ভাল পাওঁ, সেইকাৰণে ভাগৰ নালাগে। বাগজান কাণ্ডৰ পুনৰাবৃত্তি হোৱাৰ পৰা ৰক্ষা পৰিল সমগ্ৰ নুমলীগড়। নুমলীগড় NRLৰ পৰা শিলিগুৰিলৈ যোৱা অইল ইণ্ডিয়াৰ পাইপলাইনত তেল চুৰিৰ ঘটনা পোহৰলৈ আহিছে। নুমলীগড়ত অইল ইণ্ডিয়াৰ পাইপলাইন ফুটাই মটৰ লগাই তেল চুৰি কৰি আহিছে এটা চোৰ চক্ৰত। এই ঘটনাৰ কথা জানিব পাৰি ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী অইল ইণ্ডিয়াৰ বিষয়াৰ এটা দল। তেলৰ পাইপলাইনত পাইপ ফুটাই মটৰ ভাল্ভ লগাই এটা তেল চুৰি চক্ৰই দৈনিক চুৰি কৰি আহিছিল তেল। তেল চুৰি চক্ৰটোৱে নুমলীগড় আৰক্ষী আৰু অইল ইণ্ডিয়া কৰ্তৃপক্ষৰ টোপনি ধৰি আহিছিল। অৱশেষত শনিবাৰে নিশা একাংশ গাঁওবাসী আৰু স্থানীয় গাঁওৰক্ষী বাহিনীৰ তৎপৰতাত ধৰা পৰে এই তেল চুৰি কৰা স্থানৰ। 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা 200 মিটাৰ নিলগত নুমলীগড় চাহ বাগিচাৰ মাজৰ এক নিৰ্জন ঠাইত পাইপ ফুটাই মটৰ লগাই তেল চুৰি কৰাৰ কথা ধৰা পেলাই স্থানীয় ৰাইজে